আমাৰ জাতীয় পতাকাখনত তিনি ধৰণৰ ৰং দেখিবলৈ পোৱা যায়। সেয়া হৈছে গেৰুৱা, দ্বিতীয়তে হৈছে বগা আৰু তৃতীয়তে হৈছে সেউজীয়া। মাজত গাঢ় নীলা ৰঙৰ অশোক চক্ৰ থাকে। এই চক্ৰত 24ডাল দণ্ড থাকে। জাতীয় পতাকাত তিনিটা ৰং থকাৰ বাবে ইয়াক ত্ৰিৰংগ পতাকা বুলিও কোৱা হয়। 1947 চনৰ 22 জুলাইত এই ত্ৰিৰংগ পতাকাখনে জাতীয় পতাকা হিচাপে স্বীকৃতি পাইছিল। জাতীয় পতাকাত থকা ৰংসমূহৰ অৰ্থসমূহ আমি জানো আহক। গেৰুৱা ৰঙে ত্যাগ, দেশপ্ৰেম আৰু সাহসৰ প্ৰতীকক বুজায়। বগা ৰঙে সত্য আৰু শান্তিৰ প্ৰতীকক বুজায়। সেউজীয়া ৰঙে কৃষি আৰু প্ৰগতিৰ প্ৰতীকক বুজায়। অশোক চক্ৰ হৈছে এটা গতিশীলতাৰ প্ৰতীক। ইয়াৰ গাঢ় নীলা ৰঙে আকাশ আৰু সমুদ্ৰক বুজায়। এই চক্ৰক ধৰ্মচক্ৰ বুলিও কোৱা হয়। সাৰনাথৰ অশোক স্তম্ভৰ পৰা এই চক্ৰটো লোৱা হৈছে। জাতীয় পতাকাই নিজৰ দেশৰ চিনাকি দিয়ে। জাতীয় পতাকা ব্যৱহাৰ কৰোঁতে কিছুমান নিয়ম আমি মানি চলিব লাগে আৰু সেই নিয়মসমূহ হৈছে সূৰ্য উদয় হোৱাৰ পিছত পতাকাখন উত্তোলন কৰিব লাগে আৰু সূৰ্য অস্ত যোৱাৰ আগতে পতাকাখন নমাব লাগে। জাতীয় পতাকাখন উত্তোলন কৰোঁতে গেৰুৱা ৰংটো সদায় ওপৰত থাকিব লাগে। জাতীয় পতাকাখন টেবুল বা অইন কোনো বস্তুৰ ওপৰত পাৰিব নালাগে। পতাকাখন ঘৰ বা আন কোনো ঠাইত যেনে তেনে ওলোমাই থ'ব নালাগে। সভাকক্ষ বা সভাথলীত বক্তাৰ সোঁফালে জাতীয় পতাকাখন থাকিব লাগে। পতাকাখন লৈ সমদল উলিয়ালে পতাকা বহন কৰা ব্যক্তিজন সদায় একেবাৰে আগত থাকিব লাগে। আমাৰ দেশত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় খেল সমাৰোহ আদিত অইন ৰাষ্ট্ৰৰ পতাকাৰ সৈতে একে শাৰীত আমাৰ পতাকাখন থাকে। পতাকাখন একেবাৰে প্ৰথমত সোঁফালে থাকিব লাগে। বিশ্বৰ যিকোনো ঠাইত জাতীয় পতাকাখনে নিজৰ দেশৰ চিনাকি দিয়ে। এই পতাকা আমাৰ গৌৰৱ। জাতীয় পতাকাখনৰ সন্মান কৰাটো আমাৰ কৰ্তব্য।